নমস্কাৰ আজি আমি অসম হিষ্ট্ৰীৰ মাইথলজিকেল ৰুলাৰ্ছ আৰু ডাইনেষ্টিৰ বিষয়ে চাম যেটো প্ৰথম ডাইনেষ্টি আছিল হেতু আছিল দানৱ বংশ আৰু যিজন প্ৰথম ৰজা আছিল তেওঁ আছিল মহিৰংগ দানৱ he was the earliest known king of ancient Assam এই ফ্যাক্টটো ইম্পৰ্টেন্ট হয় কেইবাবাৰো অহা দেখা পোৱা গৈছে apsc আন্ডাৰ বিভিন্ন পৰীক্ষাত so he was the earliest known king of ancient Assam মহিৰংগ দানৱৰ কেপিটেল আছিল মৈৰাংকাট আৰু he was a non Aryan যেটো অনাৰ্য বুলি কোৱা হয় অসমীয়াত he was a non Aryan তেওঁ কিৰাতা চিফ বুলি ৰেফাৰ কৰা হৈছিল এতিয়া এই যেটো কিৰাতা শব্দ আছে এই শব্দটো এটা সংস্কৃত শব্দ হয় এই কিৰাতা শব্দটো কাক ৰেফাৰ কৰিবলৈ ইউজ কৰা হৈছিল যিবিলাক মানুহৰ পাহাৰ পৰ্বতত they had a territory যাৰ নিজৰ এটা টেৰিটৰি আছিল পাহাৰ পৰ্বতীয় অঞ্চলত সেই মানুহবিলাকক ৰেফাৰ কৰিবলৈ কিৰাতা শব্দটো ইউজ কৰা হৈছিল আৰু এইটো এটা সংস্কৃত শব্দ এটো মনত ৰাখিব লাগিব তাৰপিছত মহিৰংগ দানৱৰ পিছত যি কেইজন সাকসেছৰ আছিল তেওঁলোক আছিল হতকাসুৰ সম্বৰাসুৰ ৰত্নাসুৰ এণ্ড ঘটকাসুৰ আৰু ঘটকাসুৰ was killed by নৰকাসুৰে ঘটকাসুৰক বধ কৰিছিল and he started a new line of kings and that was known as Bhauma বংশ Bhauma বংশ কোনে ষ্টাৰ্ট কৰিছিল বুলি যদি প্ৰশ্ন আহে উত্তৰটো হ'ব নৰকাসুৰৰ মাতৃ আছিল ভূমি দেৱী মাদাৰ আৰ্থ সেই কাৰণে তেওঁ ভৌমা বুলি কোৱা হৈছিল আৰু এইটোৰ পৰাই ডাইনেষ্টিৰ নামো ভৌমা ডাইনেষ্টি সেই কাৰণে কোৱা হয় তেওঁৰ ফাদাৰ আছিল বিষ্ণুৰ বৰাহ অৱতাৰ যেটো আমি বৰাহ অৱতাৰ বুলি কওঁ বিষ্ণুৰ মৎস্য কুৰ্ম বৰাহ তৃতীয় অৱতাৰ বিষ্ণুৰ যেটো হেতু তেওঁৰ পিতৃ হে আছিল নৰকাসুৰৰ আৰু তেওঁ তুলিতালি ডাঙৰ দীঘল কৰিছিল মিথিলাৰ ৰজা জনকে আৰু তেওঁৰ যিখন কিংডম আছিল দ্যাট ওয়াজ বিদেহা কিংডম এতিয়া আমি দেখিলো যে মহিৰংগ দানৱ was a non Aryan তেওঁ অনাৰ্য আছিল কিন্তু নৰকাসুৰৰ বিষয়ে কোনো কনসেনসাস নাই among historians বহুতে ক'ব বিচাৰে যে he was an Aryan তেওঁ এজন আৰ্য আছিল আৰু বহুত হিষ্টৰিয়ানে এইটোও ক'ব বিচাৰে যে নৰকাসুৰ was a non Aryan তেওঁ এজন অনাৰ্য আছিল গতিকে কোনো কনসেনসাস নাই হিষ্টৰিয়ানছৰ মাজত আৰু হেনকুৱা এটা কন্ডিশন আমি ডিবেট থাকা বুলি কওঁ যে এতিয়ালৈ কোনো কনসেনসাস হোৱা নাই so there is a debate amongst historians regarding whether he was an Aryan or a non Aryan so এটো এনেকে লিখিব লাগিব আৰু বিষ্ণু পুৰাণত উল্লেখ কৰা মতে নৰকাসুৰৰ যিজন জেনেৰেল আছিল তেওঁৰ নামটো হ'ল মুৰু বা কিবা সোৰ্সত এটো মুৰা বুলিও লিখা থাকে তেওঁ নৰকাসুৰৰ জেনেৰেল আছিল এতিয়া এটা ইন্টাৰেষ্টিং কাহিনী আছে আমি সকলোৱে জানো মা কামাখ্যা দেৱালয় আমি গৈছো বহুতে যেটো জড়িত মা কামাখ্যা কুকুৰা কটা বা মেখেলা উজাবাত মই কাহিনীটো কৈছো বাৰু নৰকাসুৰৰ লগত জড়িত কেনেকে নৰকাসুৰ যেতিয়া প্ৰথম যেতিয়া ৰজা হৈছিল তেওঁ মানে ভালকৈ শাসন কৰিছিল তেওঁ খুব ভালকৈ শাসন কৰিছিল কিন্তু সময় যোৱাৰ লগে লগে তেওঁৰ অত্যাচাৰ বাঢ়িবলৈ ধৰে মানে বহুত অত্যাচাৰ কৰে he became arrogant আৰু এটা সময়ত তেওঁৰ arrogance এনেকুৱা বাঢ়ি গ'ল যে he wanted to marry মা কামাখ্যা মানে কামাখ্যা দেৱীক বিয়া কৰাব বিচাৰিলে আৰু প্ৰস্তাৱো দিলে তেতিয়া কামাখ্যা দেৱী উপায় নাপায় মানে এটা চ্যালেঞ্জ দিলে নৰকাসুৰক যে যদি নৰকাসুৰে সূৰ্য উদয় হোৱাৰ আগতে যদি এৰাতিৰ ভিতৰত কামাখ্যা দেৱীৰ কাৰণে এটা মন্দিৰ বনাই দিব পাৰে তেতিয়া হলে তেওঁ বিয়া পাতিব নৰকাসুৰক নৰকাসুৰ accepted the challenge and
he almost built the temple for Ma Kamakhya. He also excavated a tank আৰু তেওঁ মন্দিৰলৈ যোৱা এটা বাটো নিৰ্মাণ কৰি উলিয়াইছিল। এৰাতিৰ ভিতৰতে যেতিয়া কামাখ্যা দেৱীয়ে এইবোৰ দেখিলে তেতিয়া তেওঁ দুধুৰ মুধুৰত পৰিল যে কি হ'ব, এনেকৈ হ'লেতো নৰকাসুৰৰ লগত বিয়া হ'ব লাগিব। গতিকে তেওঁ কি কৰিলে, সূৰ্য নুঠোঁতেই, সূৰ্য উদয় নহওঁতেই, সূৰ্য উদয়ৰ আগতেই তেওঁ কুকুৰা এটা লৈ, মুৰ্গীটোৰ দ্বাৰা দাগ দিয়ালে। গতিকে সেইটো এটা চাইন আছিল যে সূৰ্য উদয় হৈছে, আৰু এইটোৰ দ্বাৰাই নৰকাসুৰক ক'লে যে সূৰ্য উদয় হৈ গ'ল, তুমি বনাব নোৱাৰিলা। গতিকে এইটোৰ ফলত তেওঁ নিজৰ বিবাহৰ পৰা বাচি থাকিলে নৰকাসুৰৰ লগত। তেতিয়া নৰকাসুৰৰ এনেকুৱা খং উঠিল, তেতিয়া আমি নেক্সট এই শব্দটোৰ মানে কাৰণটো কি সেইটো আহিছোঁ। এইটো এটা কুকুৰা কাটা বুলি ঠাই এটা আছে মানে এই কামাখ্যা মন্দিৰৰ ওচৰতেই। এই নামটো কেনেকৈ আহিল সেইটো কৈছোঁ। যেতিয়া নৰকাসুৰৰ কমপ্লিট কৰিব নোৱাৰিলে টাস্কটো, তেতিয়া খং উঠিল খুব, আৰু যিটো মুৰ্গীয়ে দাগ দিছিলে that means hen or cock, anything you can say, which symbol about the dawn, about the morning. So সেইটো যিটো আছিলে সেই মুৰ্গীটোক তাতে কাটি দিলে খঙতে। গতিকে যিটো কুকুৰা আছিল সেইটোক কাটি দিয়াৰ কাৰণে সেই ঠাইখিনিৰ নাম হৈ গ'ল কুকুৰা কাটা, যিটো এতিয়াও কোৱা হয়। নীলাচল পাহাৰৰ ওচৰতে আছে কামাখ্যা মন্দিৰৰ ওচৰত। আৰু যিটো পথ নৰকাসুৰে বনোৱা বুলি বিশ্বাস কৰা হয় কামাখ্যা মন্দিৰ যাবৰ কাৰণে, সেই পথটোৰ নাম দিয়া হ'ল, সেইটো কোৱা হয় মেখেলা উজোৱা বাট বুলি। এই দুটা টাৰ্ম যদি কেতিয়াবা আহে, নীলাচল পাহাৰৰ কামাখ্যা মন্দিৰৰ লগত জড়িত আৰু নৰকাসুৰৰ লগতেই জড়িত। গতিকে নৰকাসুৰৰ কাহিনীটো হৈ গ'ল। এতিয়া নৰকাসুৰৰ অত্যাচাৰ দিনক দিনে যেতিয়া বাঢ়ি গ'ল আৰু শ্ৰীকৃষ্ণই গম পালে নৰকাসুৰৰ অত্যাচাৰৰ কথা, আৰু তেতিয়া তেওঁ কি কৰিলে, আহিলে আৰু আহি পেলাই সি কিল নৰকাসুৰ, তেওঁ নৰকাসুৰক বধ কৰিছিল। আৰু নৰকাসুৰৰ পুতেক, সি কিল নৰকাসুৰৰ পুতেক ভগদত্তক ৰাজপাটত বহুৱাইছিল। এখন ফটো দিছোঁ, আপোনালোকে চাব পাৰে। আৰু তাৰপিছত এই যিটো আছে অশ্বক্লান্ত, এই নামটোৰ আৰু কাহিনীটো চাওঁ। অশ্বক্লান্ত, অশ্ব মানে হ'ল ঘোঁৰা আৰু ক্লান্ত মানে হ'ল ভাগৰ লগা। মানে যদি আমি চাব যাওঁ, অশ্বক্লান্ত মিনছ টায়াৰ্ড হৰ্চ। যেতিয়া শ্ৰীকৃষ্ণ আহিছিল নৰকাসুৰক বধ কৰিব, তেওঁ এটা ঘোঁৰাত উঠি আহিছিল আৰু ঘোঁৰাটোৰ ভাগৰ লাগিছিল ইমান দূৰ অহাৰ পিছত, আৰু ঘোঁৰাটো মানে আহি পেলাই যিখিনি ঠাইত ৰৈছিল ভাগৰত, সেই ঠাইখিনিৰ নাম দিয়া হ'ল অশ্বক্লান্ত। আৰু এই অশ্বক্লান্ত এটা মন্দিৰো আছে উত্তৰ গুৱাহাটীত, নৰ্থ গুৱাহাটীত আছে, শিৱসিংহই বনোৱা। এই নামটো দিয়া হৈছে এইটোকে। গতিকে এইটো কাহিনী হ'ল অশ্বক্লান্ত শব্দটোৰ আঁৰত। নেক্সট আমি চাইছোঁ শ্ৰীকৃষ্ণ আহিলে, নৰকাসুৰক বধ কৰিলে, আৰু কাক সিংহাসনত উঠালে, তেওঁ আছিলে ভগদত্ত। চ' এইটো প্ৰশ্ন আহিছিলে শেহতীয়াভাৱে কিবা APSCৰ পৰীক্ষাতে, যে ভগদত্তৰ পিতৃ কোন আছিলে, তেওঁ আছিলে নৰকাসুৰ। আৰু এনেকৈ যদি উল্টাকৈ কেতিয়াবা সোধে হু ৱাজ দ্য ছান অফ নৰকাসুৰ, তেতিয়াহ'লে ভগদত্ত হ'ব। অ'কে, ভগদত্তৰ বিষয়ে যদি আমি চাওঁ, হি গেভ হিজ ডটাৰ ভানুমতী ইন মেৰেজ টু দুৰ্যোধন। যিটো কৌৰৱ আছিলে, কৌৰৱৰ সৰ্বজ্যেষ্ঠ, সকলোতকৈ ডাঙৰ যিজন কৌৰৱ আছিল তেওঁ দুৰ্যোধন, আৰু ভানুমতীক দুৰ্যোধনলৈ বিয়া দিছিলে। আৰু ভগদত্তই মহাভাৰতৰ কুৰুক্ষেত্ৰ যুদ্ধত পাৰ্টিচিপেট কৰিছিল, আৰু কাৰ হৈ পাৰ্টিচিপেট কৰিছিল, যিহেতু দুৰ্যোধনলৈ নিজৰ জীয়েকক বিয়া দিছিলে, গতিকে কৌৰৱৰ পক্ষৰ হৈ তেওঁ ফাইট কৰিছিল। আৰু তেওঁক বহুত উপমা দিয়া যায়, হি ইজ ৰেফাৰ্ড টু এজ মেনি মিনছ টাইটেলছ। তাৰে কিছুমান হ'ল দ্য মাইটি কিং অফ দ্য নেচাৰ্ছ,
not inferior to Chakra or Indra in the battle, best wielder of the elephant squad, Shailalaya, Parvatapati, পূৰ্ব সাগৰবাসী, এনেকুৱা তেওঁক উপমা দিয়া হয় বা উপাধি দিয়া হয়। ভগদত্ত হাতী যুদ্ধত পাকৈত আছিল আৰু তেওঁৰ যিটো হাতী আছিলে সেইটোৰ নাম আছিলে সুপ্ৰতিকা। এইখন আপুনি চাব পাৰে। এইটো হ'ল ভগদত্তৰ হাতীটো সুপ্ৰতিকা। বহুত ব্ৰেভলি ফাইট কৰিছিল কুৰুক্ষেত্ৰৰ যুদ্ধত বুলি কোৱা হয়। গুৱাহাটীত যিটো দীঘলী পুখুৰী আছে সেইটো খন্দা হৈছিল ভানুমতীৰ স্বয়ম্বৰৰ টাইমত। ভানুমতীৰ যেতিয়া স্বয়ম্বৰ আছিলে আৰু ভানুমতীক বিয়া দিয়া হৈছিল দুৰ্যোধনলৈ, সেইটো সময়তে দীঘলী পুখুৰীটো খন্দা বুলি বিশ্বাস কৰা হয়। ভগদত্তই বহুত ব্ৰেভলি ফাইট কৰিছিল কুৰুক্ষেত্ৰৰ যুদ্ধত, কিন্তু শেষত he was killed by Arjuna in the কুৰুক্ষেত্ৰ war. তেওঁক শেষত অৰ্জুনে বধ কৰিছিল। অৰ্জুনৰ হাতত তেওঁ মৃত্যুবৰণ কৰিবলগীয়া হৈছিল। এতিয়া আমি দুটা ডাইনেষ্টি চালোঁ। প্ৰথম দানৱ ডাইনেষ্টি চালোঁ, মহিৰংগ দানৱ, হতকাসুৰ, সম্বৰাসুৰ, ৰত্নাসুৰ আৰু ঘটকাসুৰ। নেক্সট আমি চালোঁ ঘটকাসুৰক বধ কৰি নৰকাসুৰে ষ্টাৰ্ট কৰিছিল ভৌম ডাইনেষ্টি বা ভৌম বংশ। তাতে নৰকাসুৰ আছিল। তাৰপিছত নৰকাসুৰৰ পিছত শ্ৰীকৃষ্ণই ৰাজপাটত বহাইছিল ভগদত্তক। এই দুটা ডাইনেষ্টি আমি চালোঁ। এতিয়া তৃতীয় বংশটো আমি চাম। সেইটো হ'ল অসুৰ বংশ। অসুৰ বংশৰ প্ৰথম চাইছোঁ আমি বানাসুৰ। হি ৱাজ কণ্টেম্পৰেৰী কিং অফ নৰকাসুৰ। নৰকাসুৰৰ তেওঁ সমসাময়িক ৰজা আছিল আৰু তেওঁৰ যিখন কিংডম আছিল তাৰ প্ৰেজেণ্ট লোকেশ্যনটো যদি আমি চাব যাওঁ সেইটো শোণিতপুৰ এৰিয়া হ'ব। শোণিতপুৰ এৰিয়া। দ্য শিৱা টেম্পল অফ মহাভৈৰৱ ইজ এট্ৰিবিউটেড টু হিম। তেজপুৰৰ যিটো মহাভৈৰৱ শিৱ টেম্পল আছে সেইটো বানাসুৰক ক্ৰেডিট কৰা হয়। সেইটো বানাসুৰে মানে বনাইছিল বুলি। তাৰপিছত উষা, অনিৰুদ্ধ আৰু চিত্ৰলেখা, তাৰ ফলত যি হৰিহৰৰ যুদ্ধ হৈছিল এই কাহিনীখিনি ফেমাছ হয়। আমি সকলোৱে জানো এয়া উষা, বানৰজাৰ জীয়ৰী আৰু চিত্ৰলেখাক অসমৰ ফাৰ্ষ্ট পেইণ্টাৰ বা আৰ্টিষ্ট বুলিও তেওঁক সন্মান দিয়া হয়, যে তেওঁ অনিৰুদ্ধৰ ছবি আঁকিছিল। উষাৰ মানে ডেছক্ৰিপশ্যন শুনি সপোনত দেখিছিল উষাই অনিৰুদ্ধক। তাৰপিছত বানাসুৰৰ নাতিয়েক আছিল ভালুক। গ্ৰেণ্ডছন ৱাজ ভালুক। আৰু ভালুকে নিজৰ কেপিটেল ভালুকপুঙত বনাইছিলে। নেক্সট যিটো আকা জনজাতি আছে, আকা জনজাতিয়ে ভালুকক নিজৰ পূৰ্বপুৰুষ বুলি গণ্য কৰে। মানে দে ক্লেইম দেয়াৰ ডিচেণ্ট ফ্ৰম ভালুক। আৰু এই ভালুক আছিলে বানাসুৰৰ, মানে বানাসুৰ বা কেতিয়াবা বানৰজা বুলি কোৱা হয়, অকল বানা বুলি। চ' তেওঁৰ পৰা ডিচেণ্ট ক্লেইম কৰে ভালুকৰ পৰা আকা ট্ৰাইবে। নেক্সট আমি আৰু এজন ৰজা চাওঁ। তেওঁ হ'ল ভীষ্মক। হি ৱাজ অলছ' নৰকাসুৰাজ কণ্টেম্পৰেৰী কিং। নৰকাসুৰ আছিল ভৌম ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক। তেওঁ ষ্টাৰ্ট কৰিছিল ভৌম ডাইনেষ্টি। ভীষ্মকছ কিংডম ৱাজ বিদৰ্ভ। আৰু বিদৰ্ভ আমি কোনখিনি ঠাইৰ সৈতে, বৰ্তমানৰ ঠাইৰ সৈতে ৰিলেট কৰিব পাৰোঁ? এয়া হ'ল শদিয়া, তিনিচুকীয়া জিলাৰ শদিয়া, অসমৰ ইষ্টাৰ্ণ মোষ্ট মানে পইণ্ট বুলি ক'ব পাৰে শদিয়া। ভীষ্মকৰ যিটো বিদৰ্ভ কিংডম আছিল তাৰ কেপিটেল ক'ত আছিলে? কুন্দিনা, আৰু ইট ৱাজ নিয়েৰ দ্য কুন্দিল ৰিভাৰ। ভীষ্মক ৰজাৰ জীয়েক আছিল ৰুক্মিণী, এণ্ড ৰুক্মিণী ৱাজ মেৰিড টু শ্ৰীকৃষ্ণ। শ্ৰীমন্ত শংকৰদেৱৰ
যিখন ৰুক্মিণী হৰণ আছে তাত যেটো ষ্টৰি দিয়া হৈছে দ্যাট ইজ বেসড অন মানে শ্ৰীকৃষ্ণৰ ৰুক্মিণী ষ্টৰিৰ ওপৰত বেসড কৰি লিখা হৈছে ৰুক্মিণী হৰণখন শ্ৰীমন্ত শংকৰদেৱৰ ৰুক্মিণী হৰণ শ্ৰীমন্ত শংকৰদেৱৰ নাটো আছে কাব্যও আছে তাৰ পিছত যেটো চুতীয়া জনজাতি আছে দে ট্ৰেস देयर ডিসেন্ট ফ্ৰম ভীষ্ম এটো এটা মনত ৰাখিবলগীয়া কথা আমি কি চালো আকা ট্ৰাইবস ক্লেইম देयर ডিসেন্ট ফ্ৰম হুম ভালুক the grandson of Banasur বা বান ৰজা and the Chutia tribes trace their descent from Bhishma. গতিকে আজিলৈ এইখিনি hope it was fruitful. Thank you.